এবাৰ যদি হাতীলৈ চোঁচা মানুহৰ তৎ মুহূৰ্ততে মানুহলৈ চোঁচা লৈছে হাতীয়ে। হাতী বনাম মানুহৰ যুঁজ, এয়া নুমৰিগড়ৰ দৃশ্য। এফালৰ পৰা তহিলং কৰিছে ধান খেতি, পথাৰৰ ধান মহতিয়াই চাহ বাগিচাৰ আশ্ৰয় হাতীৰ জাকৰ। উপায়হীন কৃষকে পেঁপা বজাই চিঞৰ বাখৰ কৰি হাতী খেদাৰ চেষ্টা চলাইছে। ধানৰ বহুত খাই দিছে মানে, আজি মই গোটেই ৰাতি শুব পৰা নাই মানে, পথাৰ গোটেই শেষ, ধান ৰুই ৰুই কি হ'ব লাভ হ'ব। হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ পৰিণতি ভেৰগাঁৱত। হাতী খেদিবলৈ গৈ প্ৰাণ হেৰুৱালে এজনে। ভেৰগাঁৱৰ উত্তম বস্তিত ৰতন বড়ো নামৰ এজনৰ হাতীৰ গছকত মৃত্যু হ'ল। ভূটান সীমান্তৰ তামোলপুৰতো হাতীৰ জাকৰ অবাধ বিচৰণ। ৰঙিয়া ভূটান সংযোগী পথ অৱৰোধ কৰিলে হাতীৰ জাকে। হাতীৰ এটা জাকে বহু সময় ধৰি পথত বাহৰ পতাত আৱদ্ধ হৈ পৰিল যান বাহন। তামোলপুৰৰ দৰঙা মেলা বগাজুৰি বনাঞ্চলৰ পৰা ওলাই অহা হাতীৰ জাক এইদৰে বিচৰণ কৰিছে অঞ্চলটোত। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।